ডাঙৰীয়াই যিটো কথা ক'লে যে তেওঁলোকৰ এজন জিলা সভাপতিয়ে বাৰ কোটি টকাৰ ঠিকাৰ কাৰণে যদি কংগ্ৰেছ দল ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টিলৈ আহে তেতিয়াহ'লে ভূপেন বৰা ৰাজ্যিক সভাপতি তেওঁকতো পঁচিছ কোটি মানৰ ঠিকা দিলে গুচি আহিব গতিকে ময়েতো জল জীৱন মিছনৰ পঁচিছ কোটি ঠিকা দিব পাৰোঁ গতিকে তেওঁক এবাৰ পঁচিছ কোটি ঠিকালৈ আহি যাওক কি অসুবিধা আছে ভূপেন বৰাই পঁচিছ কোটি দিলে আহিব ৰকিবুল হুছেনে ত্ৰিছ কোটিমান দিলে আহিব গৌৰৱ গগৈ চল্লিছ কোটিমান দিলে হ'ব জল জীৱন মিছনত মই দিব পাৰোঁ এইখিনি টীকা যদি ঠিকা দিলে এনেকৈ আহে তেওঁলোকে যদি ভাবে আদৰ্শৰ কোনো ভেলুৱে নাই তেতিয়াহ'লে কথাটো এইটোৱে যে তেওঁলোকে আজিৰ তাৰিখত কোনো ভাৰতীয় সংস্কৃতিক বিশ্বাস কৰা মানুহে কংগ্ৰেছ দলত থাকিব নোৱাৰে আৰু সেইকাৰণেই সুবিধা পালেই কোনোবাই নিমন্ত্ৰণ কৰিলে সুবিধা পালে বেলেগ আমাৰ দললৈ আহিব খোজে গতিকে সেই কথাটোকে তেওঁ যদি ঠিকাৰ লগত জড়িত কৰে তেতিয়াহ'লে ভূপেন বৰাকো মই পঁচিছ কোটি ঠিকা এটা দিওঁ তেওঁ আহি যাওক গৌৰৱ গগৈক চল্লিছ কোটি ঠিকাও দিওঁ আহি যাওক ৰক ৰিভলক ত্ৰিছ কোটিৰ ঠিকা দিম আহি যাওক বৰা ডাঙৰীয়াই যিটো কথা ক'লে যে তেওঁলোকৰ এজন জিলা সভাপতিয়ে বাৰ কোটি টকাৰ ঠিকাৰ কাৰণে যদি কংগ্ৰেছ দল ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টিলৈ আহে তেতিয়াহ'লে ভূপেন বৰা ৰাজ্যিক সভাপতি তেওঁকতো পঁচিছ কোটি মানৰ ঠিকা দিলে গুচি আহিব গতিকে ময়েতো জল জীৱন মিছনৰ পঁচিছ কোটি ঠিকা দিব পাৰোঁ গতিকে তেওঁ এবাৰ পঁচিছ কোটি ঠিকালৈ আহি যাওক কি অসুবিধা আছে ভূপেন বৰাই পঁচিছ কোটি দিলে আহিব ৰকিবুল হুছেইনে ত্ৰিছ কোটিমান দিলে আহিব গৌৰৱ গগৈ চল্লিছ কোটিমান দিলে হ'ব জল জীৱন মিছনত মই দিব পাৰোঁ এইখিনি টীকা যদি ঠিকা দিলে এনেকৈ আহে তেওঁলোকে যদি ভাবে আদৰ্শৰ কোনো ভেলুৱে নাই তেতিয়াহ'লে কথাটো এইটোৱে যে তেওঁলোকে আজিৰ তাৰিখত কোনো ভাৰতীয় সংস্কৃতিক বিশ্বাস কৰা মানুহে কংগ্ৰেছ দলত থাকিব নোৱাৰে আৰু সেইকাৰণে সুবিধা পালেই কোনোবাই নিমন্ত্ৰণ কৰিলে সুবিধা পালে বেলেগ আমাৰ দললৈ আহিব খোজে গতিকে সেই কথাটোকে তেওঁ যদি ঠিকাৰ লগত জড়িত কৰে তেতিয়াহ'লে ভূপেন বৰাকো মই পঁচিছ কোটি ঠিকা এটা দিওঁ তেওঁ আহি যাওক গৌৰৱ গগৈক চল্লিছ কোটিৰ ঠিকা দিওঁ আহি যাওক ৰকে ভলচনক ত্ৰিছ কোটিৰ ঠিকা দিম আহি যাওক ৰা ডাঙৰীয়াই যিটো কথা ক'লে যে তেওঁলোকৰ এজন জিলা সভাপতিয়ে বাৰ কোটি টকাৰ ঠিকাৰ কাৰণে যদি কংগ্ৰেছ দল ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টিলৈ আহে তেতিয়াহ'লে ভূপেন বৰা ৰাজ্যিক সভাপতি তেওঁকতো পঁচিছ কোটি মানৰ ঠিকা দিলে গুচি আহিব গতিকে ময়েতো জল জীৱন মিছনৰ পঁচিছ কোটি ঠিকা দিব পাৰোঁ গতিকে তেওঁক এবাৰ পঁচিছ কোটি ঠিকালৈ আহি যাওক কি অসুবিধা আছে ভূপেন বৰাই পঁচিছ কোটি দিলে আহিব ৰকিবুল হুছেইনে ত্ৰিছ কোটিমান দিলে আহিব গৌৰৱ গগৈ চল্লিছ কোটিমান দিলে হ'ব জল জীৱন মিছনত মই দিব পাৰোঁ এইখিনি টীকা যদি ঠিকা দিলে এনেকৈ আহে তেওঁলোকে যদি ভাবে আদৰ্শৰ কোনো ভেলুৱেই নাই তেতিয়াহ'লে কথাটো এইটোৱে যে তেওঁলোকে আজিৰ তাৰিখত কোনো ভাৰতীয় সংস্কৃতিক বিশ্বাস কৰা মানুহে কংগ্ৰেছ দলত থাকিব নোৱাৰে আৰু সেইকাৰণেই সুবিধা পালেই কোনোবাই নিমন্ত্ৰণ কৰিলে সুবিধা পালে বেলেগ আমাৰ দললৈ আহিব খোজে গতিকে সেই কথাটোকে তেওঁ যদি ঠিকাৰ লগত জড়িত কৰে তেতিয়াহ'লে ভূপেন বৰাকো মই পঁচিছ কোটি ঠিকা এটা দিওঁতে আহি যাওক গৌৰৱ গগৈক চল্লিছ কোটিৰ ঠিকা দিওঁ আহি যাওক ৰকিবুলুচেনক ত্ৰিছ কোটিৰ ঠিকা দিম আহি যাওক